এই এভৰি ওৱান মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আগৰ মিনি ভ্লগকেইটাত আপোনালোকে চাগে দেখিছিলে মই উপহাৰ কিনিব গৈছিলোঁ বিয়াৰ কাৰণে শাৰী কিনিব গৈছিলোঁ ত' ফাইনেলি আজি সেই বিয়াখন আছে মানে বিয়াখন হৈছে মোৰ জেঠাই ল'ৰা মানে মোৰ দাদাৰ বৰ বিয়া তো সেইকাৰণে আহিছোঁ সাজিবৰ কাৰণে মানে মেকআপ আৰ্টিষ্টৰ ওচৰলৈ আহিছোঁ মই মেকআপ কৰিবৰ কাৰণে ত' বিয়াখনলৈ গৈ আছোঁ মই বিয়াখনৰ হাতত আপোনালোকে পাই থাকিব তো ভিডিঅ'টো কণ্টিনিউ কৰি থাকোঁ এৰি পেলাই নাযাব আৰু তেতিয়ালৈকে মই যেতিয়ালৈকে মেকআপ কৰোঁ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ত' জল্ডা জলদি সেইকেইটা কাম কৰি লওক মই ৰেডি হৈ পেলাই আপোনালোকক লগ পাই আছোঁ হৈ গ'ল ইয়াৰ ফাইনেল লুক কেনেকুৱা লাগিছে জনাব সেইখন হৈছে শাড়ীখন মই ভালকৈ দেখাব পৰা নাই দেখাম বাৰু আপোনালোকক কেনেকুৱা লাগিছে জনাব বলক এতিয়া ডেষ্টিনেশ্যনলৈ যাওঁ বিয়াখন মেইন ন বলক আৰু এয়া বিয়া ঘৰ আহি পালোহি আহিয়ে মানে পেণ্ডেলকে আদি কৰি সকলোবোৰ ডেক'ৰেশ্যন দেখি দিল খুচ হৈ গৈছে মানে আৰু ইয়াত মোৰ ইম'শ্যন পানী পুৰি লগতে কফি আৰু মিঠাপানৰ ব্যৱস্থা কৰা হৈছে মিঠাপান খাইতো বহুত ভাল পাওঁ আৰু বিয়া ঘৰত যিহেতু লাউড মিউজিক বজি আছে সেইকাৰণে ভইচ অভাৰ দি দিব লগা হৈছে নহ'লে আকৌ কপিৰেট লাগিব নহয় বিয়া ঘৰ পাই মানে মোৰ গাত ততেই নাই গা একেবাৰে সাতখন আঠখন হৈ আছে পাই মুখৰ হাঁহিয়ে নুগুচা হ'ল আৰু আহিয়ে দৰাক বিয়াৰ উপহাৰটো দি নতুনকৈ বৈবাহিক জীৱনৰ শুভেচ্ছা দি দিছোঁ এইজনেই হৈছে দৰা মোৰ দাদা ভাবিছে ফটো উঠাইছোঁ বুলি কিমান ধুনীয়াকৈ যে হাঁহিটো মাৰিছে চাওকচোন মই আকৌ একেথিয়ে থকা নাই নহয় প্ৰথমতেই পানী পুৰিলেহে দৌৰিছোঁ আৰু ইনষ্ট্ৰাকশ্যন দি দিছোঁ একেবাৰে পানী পুৰিত পানীখিনিত নিমখৰ লগতে মছলা কমি আছে মানে খাই খাই এক্সপাৰ্ট ন তাৰপিছত আৰু কি মেইন মেনুখনলৈ গৈছোঁ যিহেতু ৰাতিপুৱাই ওলাই কৰি মেকআপ কৰি অহা মানে আৰু পেটত একদম নিগনি দৌৰি আছে সেইকাৰণে মেইন মেনুখন খাবলৈ গ'লোঁ মেইন মেনুত আছিলে মটন দালি ভাজি মাছ মিঠাই লগতে দৈ উফ কি ক'ম কওঁতে ভাগৰ লাগি গৈছে লগতে জীৱনও পৰি গৈছে পাই এতিয়া বাকী যি কি নহওক সন্ধিয়া সময় সন্ধিয়া সময়ত মানে আমাৰ দৰাক আকৌ গা ধোৱা যায় ন বৰ বিয়াত তেনেকুৱাই হয় মই ইমান ভালকৈ নাজানো বাৰু গতিকে আয়তীসকলে পানী তুলিবৰ কাৰণে গৈছে মিউট হৈ থাকিব যিহেতু বিয়াৰ নামটো শুনা নাপাব গতিকে ময়ো অলপ গুণগুণাই দিওঁ নে কি কয় আগে দিয়া পাছে দিয়া पॉन्सो आयो ती रे দৰা ঘৰত হেঁপাহ লোৱা নাছিল এয়া দৰা কইনাক আনিব যোৱা সময়ত আৰু একদম যিমান হুলস্থুল কি কম ৰাতি চাই বা অকণমান লাগিছে চাগৈ তাৰ পাছত দৰা কইনাৰ ঘৰত পাইছোঁ বৰ একদম বন ফটকা ফুটা কি কমৰ অৱস্থা নাই তেনেকুৱা কৈছেই চাগে ন সকলোকে বহুত এনজয় হৈছে দেই আৰু মানে নন ষ্টপ ফটকা ফুটিয়ে আছে ফুটিয়ে আছে আমাৰে মানে আমাক লাগি গৈছে কি কম হ'ব আপোনালোকেও শুনক অলপ ফটকা কম্ভ মানে দাদাৰ শোল খালে কিন্তু দাদাক দাঙিবই নোৱাৰিলে দেই আৰু এয়া হৈছে কইনাৰ ঘৰখন বেছ ধুনীয়া খজাইছে কিন্তু দেই আৰু দুইখন ঘৰতে আজি ফূৰ্তি সীমা নাই আৰু কি ক'ম আৰু আৰু বিশেষকৈ কি জানে ঢোলৰ পাৰ্টি আনিছে ইয়াত কইনা ঘৰত ঢোলত নাচিম বুলি ভাবিছিলোঁ ঢোলৰ চেউত মানে কিন্তু কি ক'ম ভাগেই নাপালোঁ কাৰণ ঢোলৰ মাতখনলৈ ৰখিব নোৱাৰোঁ কাৰণ বিহু হৈছে আমাৰ আগে আবেগ আৰু মই হৈছোঁ এজনী নাচনি কি ক'ম না ঢোল কি গান বুজিলেই মই ৰখিব নোৱাৰোঁ আৰু এইখিনিয়ে হৈছে মেইন সময়খিনি যিখিনি সময়ত ইজনে সিজনক প্ৰতিশ্ৰুতি দি বৰমালা পিন্ধাই অগ্নিক সাক্ষী কৰি গোটেই জীৱনৰ কাৰণে ইজনে আনজনৰ লগৰী হৈ পৰে ন সঁচাকৈ বিয়াখনত বহুত এনজয় কৰিলোঁ বহুত নাচিলোঁ বহুত চুইলোঁ বহুত খালোঁ আৰু বহুত মানুহক লগো পালোঁ ত' কম সময়ৰ ভিতৰতে কোনো কোনোবা বৌ হৈ পৰিলে কোনোবা ভণ্টি কোনোবা দাদাক কিমান যে মানুহ চিনাকি হ'লোঁ আৰু এইখিনি সময় মেইন সময়খিনিত যিখিনি সময়ত হোমৰ জুইক অগ্নিক খাক্ষী কৰি পেলাই সাত বাৰ মানে ঘূৰে ন কইনাই দৰাক যিখিনি পাৰোঁ বিয়াখনৰ অলপ অলপ মুহূৰ্ত মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ বাকী যি কি নহওক লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে সকলো কুশলে থাকক মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাবাই